Russia, যে আক্রমণৰ খবৰ বা ইউক্রেনৰ যে হেহটিয়া পৰিস্থিতি হে সম্পৰ্কে আমি হেহটিয়া কিছু খবৰ লৈ জনাবলৈ বিচাৰিম ইউক্রেনৰ ৰাছিয়াৰ আক্রমণৰ বিৰুদ্ধে বিশ্বজুৰি প্ৰতিবাদ অব্যাহত আছে ইয়াৰ পূৰ্বে আমি আপোনাক জনাইছো যে মানৱীয় কৰিডৰৰ কথা কোৱা হৈছে বা ইউক্রেনৰ দাবী যে এজন মেজৰ জেনেৰেল নিহত হৈছে তাৰ লগতে কিন্তু প্ৰতিবাদৰ দৃশ্য বা প্ৰতিবাদৰ খবৰবোৰ বিশ্বৰ প্ৰান্ত প্ৰান্তৰ পৰা আহিছে ইউৰোপিয়ান দেশ কোসোভত ৰাছিয়াৰ বিৰুদ্ধে হৈছে প্ৰতিবাদ Kosovo Rastropoti, Josa Osmani, Niger Aspotolo Lahil, or Hybostokorilla Protibad. Russia Rastropoti, Vladimir Putin, Judo Operatia Kadise, Osmani Lavota College, Putin of Higre Akromon, Ponha, Kora, Putin of Dabi Janese. Kosovo, Bikha, Pristina Square of Homobetoho, Ukraine or Homorton, Ula, he say, Kosovo, so I'm Rastropoti Koraki. একে ধৰণে ঠায় ঠায় হৈছে প্ৰতিবাদ ইউক্রেনৰ ৰাছিয়াৰ আক্ৰমণৰ বিৰুদ্ধে ইউক্রেনৰ যি ৰাছিয়া আক্ৰমণ অব্যাহত ৰাখিছে এই আক্ৰমণৰ বিৰুদ্ধে ফ্ৰান্সৰ ৰাজধানী পেৰিছত অভিনৱ প্ৰতিবাদ হৈছে আৰু এই আক্ৰমণৰ বিৰুদ্ধে দুজন লোকে হুছ অটালিকাৰ সুৰাত উঠি প্ৰতিবাদ সাব্যস্ত কৰে ইউক্রেনৰ পতাকাত ৰংহানি লৈ পতাকাৰ ৰংহানি লৈ পেৰিছত এই ধৰণে তেও মন্টপাৰনাস টাৱাৰটো শিখৰ উঠি লৈ প্ৰতিবাদ সাব্যস্ত কৰে 210 মিটাৰ উচ্চ গগনচুম্বী অট্টালিকাটোৰ ওপৰত থিয় হৈ ৰাছিয়াৰ বিৰুদ্ধে ইউক্রেনৰ সমৰ্থনত তেওঁলোকৰ এই অভিনৱ প্ৰতিবাদী কাৰ্যসূচী আজি পুনৰ ৰাছিয়াৰ যুদ্ধবিৰতি ঘোষণা আবদ্ধ সকলক নিৰাপদে যাতে উদ্ধাৰ কৰিব পৰা যায় তাৰ বাবে যুদ্ধবিৰতি ঘোষণা কৰিছে আবদ্ধ সকলৰ বাবে ৰাছিয়াই মুকলি কৰিব মানৱ কৰিডৰ হিউমেন কৰিডৰ ৰাছিয়াই মুকলি কৰাৰ কথা পুনৰবাৰ দোহাৰিছে পুনৰবাৰ কৈছে যে হে কৰিডৰ মুকলি কৰি দিয়া হ'ব কালিও তেনেকুৱা খবৰ আছিল যে হিউমেন কৰিডৰ মুকলি কৰি দিয়া হৈছে আৰু এই দুটা পথেৰে ভাৰতীয় সকলে হক বা আন আন কোনো নাগৰিক যদি তাত আবদ্ধ হৈ আছে তেওঁলোকে হেয়া আন দেশৰ নাগৰিক তেওঁলোক ওলাই আহিব পাৰিব বিশেষকৈ সুমিৰ কথা খাৰকিবৰ কথা য'ত ভাৰতীয় শিক্ষাৰ্থী আছে ভালেখিনি সুমিৰ কথাই যদি কওঁ উত্তৰ পূব প্ৰান্তৰ ইউক্ৰেইনৰ সুমি ঠাই নামৰ ঠাইডোখৰ যি ঠাইডোখৰ আচলতে ৰাছিয়াৰ পৰা নিকটৱৰ্তী ঠাইডোখৰ পশ্চিম প্ৰান্তৰ পৰা নহয় ইউক্ৰেইনৰ সেই ঠাইডোখৰত আবদ্ধ হৈ থকা ভাৰতীয় শিক্ষাৰ্থীসকলক উলিয়াবৰ ক্ষেত্ৰত দুটাকৈ পথৰ ঘোষণাও কৰিছিল ৰাছিয়াই আজি পুনৰ ৰাছিয়াৰ যুদ্ধবিৰতি ঘোষণা আবদ্ধসকলক নিৰাপদে উদ্ধাৰৰ বাবে যুদ্ধবিৰতি ঘোষণা কৰা হৈছে সিজ ফায়াৰ দিয়া হৈছে আৰু আবদ্ধসকলৰ বাবে ৰাছিয়াই মুকলি কৰিব মানৱ কৰিডৰ পুনৰবাৰ কৈছে বিগত এটা সপ্তাহত দ্রুত হারত বৃদ্ধি হৈছে গৃহ নির্মাণত ব্যৱহৃত সামগ্ৰীৰ দাম প্ৰতি কুইণ্টল ৰড লোহাৰ দাম এটা সপ্তাহতে একে কোবে 800 টকাৰ পৰা 1000 টকা পৰ্যন্ত বৃদ্ধি পাইছে টাটা লোহাৰ প্ৰতি কুইণ্টল পাইপৰ দাম এক সপ্তাহত 9000 টকাৰ পৰা 10000 টকা হৈছে গৈ সেইদৰে টিন সিমেন্ট এলুমিনিয়ামৰ সামগ্ৰী আদিৰ মূল্য যথেষ্ট বাঢ়িছে সামগ্ৰীৰ অস্বাভাৱিক দাম বৃদ্ধিৰ ফলত সৰ্বসাধাৰণ লোকৰ বাৰুকৈ তেওঁলোকে সমস্যাত পৰিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতা জুৰুলা হোৱাৰ লগতে ক্ষতিৰ সন্মুখীন হৈছে ব্যৱসায়ীসকলো ৰাছিয়া ইউক্ৰেইনৰ মাজত হোৱা যুদ্ধৰ প্ৰভাৱত গৃহ নিৰ্মাণ সামগ্ৰীৰ দাম বৃদ্ধি হোৱা বুলি মত প্ৰকাশ কৰিছে একাংশ ব্যৱসায়ীয়ে কিন্তু কেনেকৈ সেয়াও তেওঁলোকে অৱশ্যে ক'বলৈ বিচাৰে কি কলে ব্যৱসায়ীসকলে কিহৰ বাবে হঠাৎ এই দাম বৃদ্ধি হৈছে জনাব আমাৰ শিৱসাগৰ সাংবাদিক প্ৰদীপ গগৈ তেওঁলোকৰ সৈতে কথা পাতিছিল প্ৰদীপ গগৈয়ে বিগত এসপ্তাহ দহ দিনৰ ভিতৰতে হুৰা হুৰে বাঢ়িছে ৰড চিমেণ্ট আদিৰ দাম কি কাৰণত বাঢ়িছে এয়া সঠিকভাৱে জানিব পৰা হোৱা নাই যদিও ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত চলি থকা যুদ্ধই শ্বেয়াৰ মাৰ্কেটত যি ব্যাপক প্ৰভাৱ পেলাইছে তাৰ ফলতে ব্যাপক মাত্ৰাত এই সামগ্ৰীসমূহৰ দাম বৃদ্ধি হোৱা বুলি জানিব পৰা গৈছে মই বৰ্তমান এখন ৰড আৰু চিমেণ্টৰ বিপণীত আছোঁ য'ত ইয়াৰ পৰা কুইণ্টেলে কুইণ্টেলে ইয়াত ৰড বিক্ৰী কৰা হয় কিন্তু বৰ্তমান হতাশ হৈ পৰিছে ইয়াৰ ব্যৱসায়ীসকল হতাশ হৈ পৰিছে গ্ৰাহকসকল কাৰণ বিগত এসপ্তাহ দহ দিনৰ ভিতৰতে 10-15-20% বাঢ়িছে বহু এই ৰড চিমেণ্ট আদিৰ দাম মই পোনপ্ৰথমে ইয়াত এগৰাকী ব্যৱসায়ী আছে
কিমান হটাংক এই 10-15 দিনৰ ভিতৰত কিমান বাঢ়িছে প্ৰতি কুইণ্টেল লডৰ দাম কেনেকৈ বাঢ়িছে সব আজি তাৰিখত আজি খুব বেছি বহুত দিন নহয় আজি 10-15 দিনৰ ভিতৰত 10-15 দিন নহয় 10 দিনমানৰ ভিতৰত যথেষ্ট সংখ্যক ৰডৰ আৰু চিমেণ্টৰ দাম বাঢ়ি গৈছে ক্ৰমান্বয়ে বাঢ়ি গৈ আছে আজি তাৰিখৰ ৰডৰ দাম হ'ল আপোনাৰ 7,800-8,000-9,000-8,000 টকা হৈছে কি আজি প্ৰায় এসপ্তাহ আগত আজি প্ৰায় এসপ্তাহ আগত এক কুইণ্টেল ৰডৰ দাম কোনটো কোম্পানীৰ কিমান আছিল আৰু বৰ্তমান কিমান হৈছেগৈ আজিৰ পৰা আপোনাৰ এসপ্তাহ আগত ক'বলৈ গ'লে আমি দুটা মানে পদাকে বিক্ৰী কৰোঁ 1,000 টকাত ডিচকাউণ্ট সেইটো 1 মাৰ্চৰ পৰা দাম বাঢ়িছে এডাল মানে আপুনি যদি ধৰে 16 mm যিটো 5 সূতা বুলি কয় সেইটো 100 টকাকৈ বাঢ়িছে চব কুইণ্টেল হিচাপত আমি একচুৱেলি বিক্ৰী হয় আপোনাৰ পিছত তেনেদৰে আপোনাৰ দুৰ্গাপুৰ আছে দুৰ্গাপুৰ আজি তাৰিখত যদি তুলনামূলকভাৱে চোৱা যায় তেতিয়াহ'লে আপুনি 600-700 টকা ডিফাৰেঞ্চত বাঢ়ি গৈ আছে মানে প্ৰতিদিনে এইটো একচুৱেলি কি আছে এইটো এনেকুৱা আছে কথাটো আমাৰ আমি য'ৰ পৰা মাল আনো সেইটো কলিকতাৰ অৰিজিনেল মাল আমি বিক্ৰী কৰোঁ তাত প্ৰত্যেক দিনা 2টা বজাত ৰেট ভাও ঠিক হয় মানে সেইটো হিচাপত চাবলৈ গ'লে পাৰ ডে আপোনাৰ 200-150 এনেকৈ আহি আছে বাঢ়িছে ডেফিনেটলি বাঢ়িছে ইয়াত এগৰাকী গ্ৰাহক ৰৈ আছে আপুনি দেখিছোঁ কিছু ৰিচিপ্ট লৈ গৈছে কেনেধৰণৰ প্ৰভাৱ পৰিছে আপোনালোকৰ এই জীৱনত আজি প্ৰায় দহ দিনৰ আগত যিটো দাম আছিলে দুৰ্গাপুৰৰ আজি তাৰিখত 700-800 টকা বাঢ়ি গৈছে কুইণ্টেল কিন্তু আমাৰ কাষ্টমাৰ ক্ষেত্ৰত অকণমান সুবিধা হৈছে যথেষ্ট প্ৰতিবাদৰ পিছত আজিৰ পৰা খুলিল নেহৰু ষ্টেডিয়াম যথেষ্ট প্ৰতিবাদ হৈছিল প্ৰতিবাদত মুখৰ হৈ পৰিছিল ফুটবলাৰসকল আৰু তাৰ পিছত আজিৰে পৰা খুলিল নেহৰু ষ্টেডিয়াম মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে আজিৰে পৰা ফুটবল অনুশীলনৰ বাবে খোলা হৈছে নেহৰু ষ্টেডিয়াম বা মুকলি কৰি দিয়া হৈছে নেহৰু ষ্টেডিয়াম আজি পুৱাৰে পৰা নেহৰু ষ্টেডিয়ামত আৰম্ভ হৈছে ফুটবলৰ অনুশীলন ফুটবলৰ অনুশীলন কৰিবলৈ গুৱাহাটী মহানগৰীৰ দৰে এখন চহৰত আচলতে কোনো আন্তঃগাঁথনি নাছিল বা খেলপথাৰ বিশেষকৈ নাছিল আৰু বিশেষকৈ নেহৰু ষ্টেডিয়াম ফুটবলৰ বাবে মুকলি কৰি দিবলৈ এটা যি দাবী সেই দাবী দীৰ্ঘদিনীয়া বছৰৰ পিছত বছৰ ধৰি এই দাবী ফুটবলাৰসকলে উঠাই আহিছিল বা উত্থাপন কৰি আহিছিল তেওঁলোকৰ যি অভাৱ আছিল খেল প্লে গ্ৰাউণ্ড নোহোৱাৰ বা তেওঁলোকে খেলিবলৈ এখন খেলপথাৰ নোহোৱাৰ বাবে তেওঁলোকে যিখিনি সমস্যা ভুগিবলগীয়া হৈছিল অনুশীলন বন্ধ হৈ পৰিছিল তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে সংবদ্ধ হৈ বা একেলগে তেওঁলোকে প্ৰতিবাদ কৰিবলৈ পৰ্যন্ত তেওঁলোকে ওলাই আহিছিল আৰু তাৰপিছত এতিয়া অৱশেষত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত নেহৰু ষ্টেডিয়াম খোলা হৈছে আৰু আজি পুৱাৰে পৰা ফুটবলাৰৰ এই দুপৰীৰ যাদু দেখা গৈছে নেহৰু ষ্টেডিয়ামত এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে আমি সংযুক্ত হৈছোঁ বিপুল বৰ্মন প্ৰতিবাদ হ'ল সকলোৱে একেলগে প্ৰতিবাদ কৰিলে আৰু অৱশেষত আজিৰ দিনটোত ফুটবলাৰৰ বাবে নেহৰু ষ্টেডিয়ামখন মুকলি কৰা হৈছে অনুশীলনো আৰম্ভ হৈ গৈছে গীতাশ্ৰী আচলতে গুৱাহাটী মহানগৰীত আমাৰ ফিফা ৱৰ্ল্ড ক্লাছ গ্ৰাউণ্ডো আছে ইয়াত ব্ৰাজিলে বা ইংলেণ্ড দলে খেলি গৈছিলে আপোনাৰ যি 17 বছৰ অনুৰ্ধ ফিফা বিশ্বকাপৰ সময়ত কিন্তু বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত যি 12খনকৈ গ্ৰাউণ্ড আছিলে এখনতো ফুটবল খেলিবলৈ দিয়া হোৱা নাছিলে যাৰ বাবে 18 মাৰ্চৰ দিনা গোটেই অসমৰ ফুটবলাৰ আপোনাৰ দুলীয়াজানৰ পৰা কোকৰাজানৰ পৰা আনকি চুবুৰীয়া মিজোৰাম আৰু মণিপুৰৰ ফুটবলাৰেও তেওঁলোকেও আহি এই প্ৰতিবাদত ৰাজপথ উত্তাল কৰিছিলে আৰু শিশু ফুটবলাৰসকলে তেওঁলোকে হাতত ফুটবল লৈছিলে গ'লকিপিং কৰিছিলে ভৰিত ফুটবল লৈছিলে স্কিল দেখুৱাইছিলে আৰু তাৰপিছতে মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে কৈছিলে যে 6 তাৰিখে ৰঞ্জিত ট্ৰফী খেল শেষ হ'ব 6 মাৰ্চত আৰু 7 মাৰ্চ যিহেতু সোমবাৰে কোনো ধৰণৰ স্পৰ্টছ এক্টিভিটিজ নেহৰু ষ্টেডিয়ামত নহয় গতিকে মঙলবাৰৰ পৰা খুলি দিব আৰু কথামতে আজি মঙলবাৰে পুৱাৰে পৰা আমি দেখিছোঁ যে গুৱাহাটী নেহৰু ষ্টেডিয়ামত ফুটবলৰ বাবে এতিয়া খুলি দিছে আৰু যাৰ বাবে মোৰ পিছফালে দেখিছে যে কণ কণ শিশুসকলে তেওঁলোকে ইয়ংষ্টাৰ ফুটবল কোচিং চেণ্টাৰৰ ফালৰ পৰা তেওঁলোকে অনুশীলন চলাই আছে কিন্তু মই তেওঁলোকে অনুশীলন যিহেতু চলাই আছে মুখ্য প্ৰশিক্ষক আমাৰ লগত হেমদাস আছে আৰু লগতে একেলগে দুয়োজনে ৰাষ্ট্ৰীয় পৰ্যায়ত খেলিছিলে কিশোৰ ছেত্ৰীও আছে মই প্ৰথমতে কিশোৰ ছেত্ৰীকে সুধিব বিচাৰিছোঁ দাদা আজিৰ পৰা খুলি দিলে নেহৰু ষ্টেডিয়াম অকণমান এইফালে আহকচোন আজি খুলি দিলে আপোনাৰ প্ৰেক্টিছো কৰিলে অকণমান জনাওক নাই খুলিছে খুব আমি ষ্টেট গভৰ্ণমেণ্টক খুব ধন্যবাদ জনাইছোঁ যে এইটো ষ্টেডিয়াম খোলাৰ কাৰণে আৰু মই ভাবোঁ যে এনেকৈ আমি পাৰ্মানেণ্ট এনেকৈ এইটো খুলিব লাগে পাৰ্মানেণ্ট এই কোনখন ল'ৰাবিলাকে ফুটবল প্ৰেক্টিছ কৰিব লাগে প্লাছ আমাৰ ষ্টেট ভেটাৰেন্স প্লেয়াৰবিলাকেও ইয়াত প্ৰেক্টিছ কৰে সেইটো কাৰণে মই আমাৰ CM ছাৰক ধন্যবাদ জনাইছোঁ যে তেওঁ আজি ধুনীয়াকৈ খুলি দিছে আৰু ভৱিষ্যতত আমাক পাৰ্মানেণ্ট কৰি এই বস্তুটো খুলি দিলে আৰু আমি আৰু তেওঁক ধন্যবাদ জনাম এই বস্তুৰ কাৰণে হয় এয়া আছিলে কিশোৰ ছেত্ৰী দাদা আপুনি নাযাব আপোনাৰ লগত আৰু কথা পাতিম মই এবাৰ গীতাশ্ৰী মই সন্মুখৰ পৰিৱেশটো দেখুৱাইছোঁ যে
কেনেধরণে অনুশীলন চলাইছে চাওক। এয়া নেহরু ষ্টেডিয়ামৰ পাঁচ নম্বৰ গেটেৰে আহি ফুটবলাৰসকলে অনুশীলন চলাই ইমান দিনে ৰাজপথত আৰু পাৰ্কিং প্লেচত অনুশীলন চলাব লগা হৈছিলে, তেনে বাতৰি আমি নিউজ18 অসম নৰ্থ ইষ্টৰ আমি দেখুৱাইছিলোঁ। কিন্তু আজি এইফালে এইখিনিয়ে ইয়ংষ্টাৰ কোচিং চেণ্টাৰে অনুশীলন চলাই আছে, আৰু লগতে যদি আমি অন্যান্য ইয়াত যদি UBC ইউনাইটেড ব্ৰাদাৰ্ছ ক্লাব তেওঁলোকেও অনুশীলন চলাইছিলে, গতিকে তেওঁলোকে বহুদিনৰ বিৰতিৰ মূৰত প্ৰায় 2.5 বছৰৰ পিছত এনেধৰণে নেহৰু ষ্টেডিয়ামত অনুশীলন কৰিব পাই খুব আনন্দিত অনুভৱ কৰিছে। এই মুহূৰ্তত আমাৰ লগত হেমদাস উপস্থিত আছে, আমি হেমদাসকো কথা পাতিম। তেখেত ইয়ংষ্টাৰ ফুটবল কোচিং চেণ্টাৰৰ মুখ্য প্ৰশিক্ষক তথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবলাৰ। দাদা, এইখিনি অলপ আগবাঢ়ি আহক। আপোনাৰ তত্ত্বাৱধানত আজি প্ৰশিক্ষণ পুনৰ আৰম্ভ হ'ল, কি ক'ব? সঁচাই ভাল লাগিছে, মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মতে আজি ষ্টেডিয়ামখন মুকলি কৰি দিছে। আমি তেখেতক ধন্যবাদ জনাইছোঁ, বহুদিনৰ বিৰতিৰ পিছত আজি নেহৰু ষ্টেডিয়ামৰ মজিয়াত সোমাবলৈ পাইছোঁ। সোমাই নিজকে বৰ আনন্দিত হৈছোঁ, খেলুৱৈসকলেও আজি ভাল পাইছে। সদায় আজি 2টা বছৰ ৰাস্তাই ঘাটে নদী কিনাৰত পাৰত তেনে খেলা কটা প্ৰশিক্ষণ অনুশীলন কৰিয়ে কটাই দিছিলে। কিন্তু আজি ৰঞ্জিত দেৱী শেষ হোৱাৰ পিছত আজি 7 তাৰিখে যোৱাকালি সোমবাৰে বন্ধ আছিলে, আজি 8 তাৰিখে খুলি দিয়াৰ কাৰণে আমি যথেষ্ট উৎপলিত হৈছোঁ আৰু আনন্দিত হৈছোঁ সঁচাকৈ। আৰু চিৰজীৱনৰ কাৰণে যাতে ষ্টেডিয়ামখন এনেকৈ আমাৰ ফুটবলৰ বাবে খোলা ৰাখে তাৰ বাবে মই ধন্যবাদ জনাইছোঁ। গীতাশ্ৰী, এটা কথা মোৰ নুসুধিলে মোৰ ভুল থাকি যাব, মই এইখিনিতে আমাৰ দৰ্শকক জনাওঁ যে বৰ্তমান আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা, তেখেতে যেতিয়া নেশ্যনেল খেলিব গৈছিলে ফুটবলত, তেতিয়া এই দুইজন ফুটবলাৰেও একেলগে খেলিবলৈ গৈছিলে গোৱাত, যদি মই ভুল কৰা নাই, হেমদাস আৰু কিশোৰ চেত্ৰীৰ লগত, আপোনাৰ জম্মু আৰু কাশ্মীৰত। সেই অভিজ্ঞতা অকণমান আমাক জনাব কিশোৰ চেত্ৰী আৰু হেমদাসে, কওকচোন। এতিয়া তেওঁতো আমাৰ লগত, নামটো কওক, মোৰ নাম কিশোৰ পৰেশ বৰুৱা, তেওঁ চিফ কমাণ্ডো আমাৰ আলফাৰ, তেওঁতো আমাৰ টীমৰ গ'লকিপাৰ আছিল, ষ্টেট টীমৰ জুনিয়ৰ নেশ্যনেল কাশ্মীৰত তেওঁ আমাৰ লগত গৈছিল। তেওঁ ভাল গ'লকিপাৰো আছিল আৰু তেওঁ কি কয়, তেওঁ এতিয়া বৰ্তমান তেওঁ ইয়াত আলফাত আছে। আমি চাওঁ যে তেওঁ আমাক এই বস্তুটো অলপ আমাৰ ফুটবলৰ কাৰণে তেওঁ অলপ লাগি দিয়ক, তেওঁ ফুটবলৰ কাৰণে। হয়, ইতিমধ্যে আমি খবৰ পাইছিলোঁ যে বহু ফুটবলক তেখেতে ফোন কৰিছিলে বা আপোনালোকৰ একেলগে খেলিছিলে, অকণমান জনাওকচোন। 1974 চনত জম্মু কাশ্মীৰত আমি একেলগে খেলিছিলোঁ, তেওঁ ভাল গল্পৰ এজন আছিল পৰেশ বৰুৱা। তেওঁ এইবিলাকৰ কথা শুনি তেওঁ আমাক কণ্টেক্টত ৰাখিছে, তেওঁ কৈছিল যে ষ্টেডিয়ামখন ফুটবলৰ কাৰণে কিয় বন্ধ কৰিছে। তেওঁ স্পৰ্টছ মিছাৰৰ তেওঁ কথা বতৰা পাতিছে বুলি আমাক জনাইছিলে, তেওঁ আমাক কৈছিল যে আমাৰ মই কৈ দিছোঁ স্পৰ্টছ মিছাৰ তেওঁৰ ওচৰলৈ যাবলৈ, কিন্তু স্পৰ্টছ মিনিষ্টাৰ আমি এপইণ্টমেণ্ট নাপালোঁ, নাপাই আমি চিফ মিনিষ্টাৰক আমি মুখেই তেখেত কেনেকুৱা প্লেয়াৰ আছিলে? পৰেশ বৰুৱা ভাল গ'লকিপাৰে আছিল, আমাৰ লগত খেলিছিলে 1974 চনত খেলিছিল, নেহৰু ষ্টেডিয়ামতে খেলি গৈছে আৰু বহুত টুৰ্ণামেণ্ট আছিল। তেওঁ NMA চাকৰিত আছিলে, তেওঁ পাছত তেওঁ সেনাধ্যক্ষ হিচাপে এতিয়া কাৰ্যনিৰ্বাহ কৰি আছে। তেওঁক ধন্যবাদ জনাইছোঁ আমি। হয় চাওক, গীতাশ্ৰী, আচলতে বহু ফুটবলাৰক পৰেশ বৰুৱাই য'তে আছে তাৰ পৰাই ফোন কৰিছিলে, তেওঁৰ নাম্বাৰটো যিহেতু নাহে, আৰু ফুটবলাৰসকলক ফোন কৰি কৈছিলে যে আপোনালোকৰ লগত আমি সমৰ্থনত আছোঁ, নেহৰু ষ্টেডিয়াম আৰু লগতে অন্যান্য খেলপথাৰসমূহ ফুটবলৰ বাবে মুকলি কৰি দিব লাগিব বুলি তেখেতে কৈছিলে। এই এক্সক্লুচিভ খবৰ আমি নিউজ18 অসম নৰ্থ ইষ্টক দৰ্শকক আমি জনালোঁ, গীতাশ্ৰী, আপোনাৰ জৰিয়তে। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যে গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত পুনৰ প্ৰাণ পাই উঠিছে ফুটবলে, ইয়াতেই বৰদলৈ ট্ৰফি অনুষ্ঠিত হয়, ইয়াতেই আপোনাৰ ইৰাণ ইষ্টেকলাল, বাংলাদেশৰ ঢাকা মহমেদান স্পৰ্টিং আৰু লগতে থাইলেণ্ডৰ পৰ্ট অথৰিটি বা অন্যান্য আপোনাৰ উজবেকিস্তানৰ ইয়াত নৱবৰ্ষৰ টীম আহিছিলে। আৰু আজি এই নেহৰু ষ্টেডিয়াম বন্ধ আছিলে কিন্তু এতিয়া পুনৰ খুলি দিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছিলে যে ৰঞ্জিত ট্ৰফিৰ পিছতে পুনৰ বৰদলৈ ইয়াতে নেহৰু ষ্টেডিয়ামত ফুটবলৰ খুলি দিব। আৰু হয়, সোমবাৰে যোৱাকালি এক্টিভিটিজ নাছিলে, দেওবাৰে ৰঞ্জিত ট্ৰফি শেষ হোৱাৰ পিছত আজি পুনৰ ফুটবলৰ কাৰণে এই নেহৰু ষ্টেডিয়াম খুলি দিছে। এতিয়া হেমদাসৰ তত্ত্বাৱধানত আৰু ইউনাইটেড ব্ৰাদাৰ্ছ ক্লাবৰ তত্ত্বাৱধানত পুনৰ ফুটবল খেল অনুষ্ঠিত হোৱা দেখিছোঁ। গতিকে আশা কৰিছোঁ ইয়াৰ পিছতে এই নেহৰু ষ্টেডিয়ামতে বৰদলৈ ট্ৰফি আৰু লগতে ছুপাৰ ডিভিজন বা অন্যান্য যি ABC ডিভিজন আছে সেই খেলসমূহ অনুষ্ঠিত হ'ব। গীতাশ্ৰী, এই মুহূৰ্তত মই এই নেহৰু ষ্টেডিয়ামৰ পৰাই মই সবিশেষ দেখুৱালোঁ যে বহু বছৰৰ মূৰত, প্ৰায় 2.5 বছৰৰ মূৰত, ইমান দিনে তেওঁলোকে পাৰ্কিং প্লেচত আৰু লগতে ৰাস্তাত তেওঁলোকে অনুশীলন চলাইছিলে, কিন্তু আজি নেহৰু ষ্টেডিয়াম খুলি দিয়াৰ বাবে তেওঁলোকে খুব আনন্দিত আৰু তেওঁলোকে উৎফুল্লিত অনুভৱ কৰিছে। গীতাশ্ৰী, নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি আশা কৰিছোঁ যে ফুটবলৰ সোণালী আৰু এটা যুগৰ এটা সৃষ্টি হওক। নেহৰু ষ্টেডিয়াম যিহেতু মুকলি কৰা হৈছে, নেহৰু ষ্টেডিয়ামৰ পৰা আমি আৰু নতুন খেলুৱৈ আমি লাভ কৰোঁ, নতুন প্ৰজন্মৰ খেলুৱৈ আমি লাভ কৰোঁ, যিহেতু তেওঁলোকৰ সুবিধা এতিয়া তেওঁলোকে নেহৰু ষ্টেডিয়ামখনত লাভ কৰিছে প্ৰশিক্ষণৰ বা অনুশীলন চলাবলৈ। আমি পুনৰ আশা কৰিছোঁ যে নেহৰু ষ্টেডিয়ামৰ পৰাই আকৌ যাতে সোণালী যুগৰ সূচনা হওক ফুটবলৰ। আমি বিদায় লওঁ, আপোনাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিপুল বৰ্মন আমাক নেহৰু ষ্টেডিয়ামৰ পৰিৱেশ দেখুৱালে। নেহৰু ষ্টেডিয়ামত আজিৰে পৰা আৰম্ভ হৈ গৈছে পুনৰবাৰ ফুটবলৰ অনুশীলন।
পুনৰ স্বাগতম জনাইছো জলহিংসন বিভাগত সাকৰীৰ বজাৰ নগাঁওত উৎকোচলৈ আৰক্ষী জালত পৰিছে জলহিংসন বিভাগৰ এজন কৰ্মচাৰী ধৃত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজন হৈছে জয়ৰাম বাহাদুৰ ৰায় সচিবালয়ৰ এজন বিষয়াক ধন দিয়াৰ কথা স্বীকাৰো কৰিছে কৰ্মচাৰীজনে দুৰ্গা দাস নামৰ বিষয়াজনক ধন দিয়াৰ কথা স্বীকাৰ কৰিছে দুগৰাকী মহিলাৰ পৰা লৈছিল 340,000 টকা এগৰাকী মহিলাক চক্ৰটোৱে দিছিল ভুৱা নিযুক্তি পত্ৰ পৰ্যন্ত ড্ৰাগছৰ গোচৰত চাকৰিৰ পৰা নিলম্বিত হৈছিল জৰাম পুনৰ জনাম জলসিঞ্চন বিভাগত চাকৰিৰ বজাৰ বহাইছে একাংশ দুৰ্নীতিগ্ৰস্ত লোকে নগাঁৱৰ ঘটনা নগাঁৱত উৎকোচ লৈ আৰক্ষীৰ জালত পৰিছে জলসিঞ্চন বিভাগৰ কৰ্মচাৰী এজন ধৃত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজন জয়ৰাম বাহাদুৰ ৰায় সচিবালয়ৰ এজন বিষয়াক আনকি ধন দিয়াৰ কথাও স্বীকাৰ কৰিছে এইজন ধৃত কৰ্মচাৰীয়ে দুৰ্গা দাস নামৰ বিষয়াজনক ধন দিয়াৰ কথা স্বীকাৰ কৰিছে দুগৰাকী মহিলাৰ পৰা টকা লৈছিল 3 লাখৰো অধিক ধন লৈছিল আৰু এগৰাকী মহিলাক আনকি এখন ভুৱা নিযুক্তি পত্ৰ পৰ্যন্ত দিছিল সেক্রেটারি বোর্ডত এনেকে মোৰ চিনাকি আছে হেৰি অকণমান কৈ দিলে মানে হ'ব বুলি ক'লে মই তেনেহ'লে ক'বা আৰু তেতিয়া সেয়াই পইচা পাতি কথা কোৱা নাই দেই তেতিয়া তাৰপিছতে কাগজ পাতি যে এনেকুৱা আমুক হ'ব তামুক হ'ব কৈ কৈ তেতিয়াহে 5,000-10,000 তেনেকৈ নিনিয়ে 90,000 নে 80,000 টকা হৈছে কিমান পইচা নিলে 90,000 কোনে নিছিলে নামটো কি জয় বাহাদুৰ ৰায় জয় বাহাদুৰ ৰায় হাঁ জয় বাহাদুৰ ৰায় বৰগুড় চামগুৰিত কৈছে ৰকলেণ্ডৰ ওচৰত মই নাজানো কি চাকৰি দিম বুলি কৈছিল আপোনাক এৰিগেশ্যনত পইচা লৈছিল আপোনাৰ পৰা মেন লেটাৰ লৈ পেলাই আহিছিলে দুগৰাকী মহিলা আহিছিলে আজি তাত জইন কৰিবৰ কাৰণে এই সংক্ৰান্তত তাৰে এজন ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ কৰ্মচাৰী জয়ৰাম বাহাদুৰ ৰয় আগতেও তেওঁ এৰেষ্ট হৈছে বৰ্তমান তেওঁ আণ্ডাৰ ছাছপেঞ্চনত আছে তেওঁক আমি আটক কৰিছোঁ আৰু তেওঁ এই দুখন চাৰ্টিফিকেট চৰি ফেক এপইণ্টমেণ্ট লেটাৰ যোগান ধৰিছিল এই দুগৰাকী মহিলাক আমি বৰ্তমান যিজন জয়ৰাম বাহাদুৰ আমি সোধপোচ কৰি আছোঁ তদন্ত কৰি আছোঁ তেখেতে এইটো ক'ৰ পৰা আনিছিলে বা ৰেকেটত আৰু কোন আছিলে ইয়াৰ সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ ধন্যবাদ।